এই বিষয়ে আমাৰ প্ৰত্যেকগৰাকী ব্যক্তিয়ে প্ৰত্যুত্তৰ দি আছে। মই শালীনতা ৰাখি পেলাই কথা কৈছোঁ, কাৰণ আমি ভদ্ৰ সমাজৰ ভদ্ৰলোক মানুহ। তেওঁ যেনেকুৱাই হওক, যি কথাই কয়, মই এটা কথাই ক'লোঁ যে সাৱধানবাণী আমি শুনাই দিছোঁ। ভৱিষ্যতে আমাৰ কোনো মানুহে সেই কথা সহ্য নকৰিব। দৰকাৰ হ'লে আমাৰ চৰকাৰেও হস্তক্ষেপ কৰিব লাগিব, কাৰণ ধৰ্মৰ নামত যিয়ে পলিটিক্স কৰে তাক কেতিয়াও ক্ষমা কৰা নহয়। আৰু তেখেতসকলে এটা দল খুলিলে, কিয় খুলিলে, কি পটভূমিত খুলিলে, সেই কথা আপোনালোকে জানে। আৰু তেওঁলোকৰ এটাই সপোন বা এটাই তেওঁলোকৰ স্বাৰ্থ, যাৰ ফলত আমাৰ মানুহখিনিয়ে হয়তো তেওঁৰ আজি এই যি তেওঁৰ স্বাৰ্থত কাম কৰি আছে বুজা নাই। সেইকাৰণে মই ভাবোঁ যে প্ৰতিগৰাকী অসমীয়াই বুজা উচিত আৰু প্ৰতিগৰাকী অসমীয়াই ইয়াৰ প্ৰত্যুত্তৰ দিয়া উচিত। নিশ্চয় নিশ্চয় নিশ্চয়, মই কালি দেখিছোঁ, আজিকালি টিভি চাবও মই বৰ এটা সেইকাৰণে বেয়া পাওঁ যে ইমানবিলাক মানে যিবোৰ কথা আমি ভদ্ৰ সমাজত আমি নিবিচাৰোঁ যে এনেকুৱা ধৰণৰ কথা টিভিয়েও দেখাব নালাগে, তেওঁলোকৰ ওচৰত যাবই নালাগে, তেওঁলোকৰ বাইট ল'বই নালাগে, তেওঁলোকে কোৱা কথাবিলাক মানুহক দেখাবই নালাগে। কেনেকৈ তেওঁলোকে বৰ্জন কৰিব লাগে, মই প্ৰত্যেকগৰাকী সাংবাদিকে তেওঁক বৰ্জন কৰিব লাগে। প্ৰচাৰ কৰিলে বেছি বেয়া হয়, তেওঁ কি দৰকাৰ ইমান গুৰুত্ব দিবলৈ, আপোনালোকে বৰ্জন কৰক, তেতিয়াতো তেওঁ নিজে নিজে নোহোৱা হৈ যাব। মোৰ সেইটোৱে আপোনাৰ ওচৰত অনুৰোধ, মই এইটোৱে ক'লোঁ যে আপোনালোকে যদি তেওঁক প্ৰচাৰৰ প্ৰসাৰ নকৰে, তেওঁ লাহে লাহে চুব হৈ যাব নিজে নিজে। তেওঁলোকে যেনেকৈ বৰষুণত পানীত আমি লেতেৰাবোৰ উটাই দিওঁ, তেওঁকো অসমীয়া মানুহ তেনেকৈ উটাই দিব। আৰু আপোনালোকক মই অনুৰোধ জনাম যে সাংবাদিকসকলে তেওঁৰ ওচৰলৈ গৈ পেলাই এই ধৰণৰ মন্তব্য আপোনালোকে লোৱাটো আচলতে উচিত নহয়। নিৰ্বাচন যিহেতু কংগ্ৰেছকো আপোনালোকে আহ্বান জনাব যে এআইডিএফক বৰ্জন কৰক, কংগ্ৰেছকো মই বেলেগ দলৰ কথা মই নকওঁ, আমি আমাৰ কথা জানো, আমাৰ দলৰ কথা জানো, আমাৰ এলায়েন্সৰ যিসকল আছে, কিন্তু বেলেগ দলৰ কথা মই তেওঁলোকে কি কৰিব নকৰিব নাজানো। কিন্তু আপোনালোকক মই কওঁ যে আমি যদি বৰ্জন কৰোঁ আপোনালোকে কৰিব লাগে, কাৰণ অসম বিৰোধী মানুহ এজনক মন্তব্য বা বক্তব্য লোৱাটো আচলতে সমীচীনেই নহয়, নহয়নে? সেইকাৰণে মই অনুৰোধহে জনাইছোঁ, তেওঁ কিয় প্ৰকাশত আনিব লাগে, তেওঁৰ বক্তব্য কিয় টিভিত প্ৰচাৰ কৰিব লাগে, এইকাৰণে নালাগে, তেওঁ বেছি তেওঁৰ গুৰুত্ব বাঢ়ি যায়, সেইটো নকৰিলে ভাল হয়। মোৰ শেষৰটো প্ৰশ্ন, যিহেতুকে লোকসভা নিৰ্বাচন সমাগত, প্ৰথম কথাটো তেওঁতো কোনো নেতা নহয়, অসমৰ মানুহে তেখেতক কোনোদিনে নেতৃত্ব দি মানে গ্ৰহণ কৰাই নাই। মুছলিমেও কিছুমান লোকৰ নেতৃত্ব দি তেখেতে, আৰু সেই লোকসকল বিশেষভাৱে পিছপৰা অঞ্চলৰ কিছু অশিক্ষিত লোকো আছে, কিছু শিক্ষিতও আছে, তেওঁলোকক বহু ধৰণে ধৰ্মৰ দোহাই দি তেখেতসকলক বিভিন্ন ধৰণে পৰিচিত কৰি প্ৰলোভন দি তেখেতে হয়তো সংসদলৈ গৈছে, কিন্তু এজন সাংসদৰ কি দায়িত্ব সেই তেখেতে পালন কৰা নাই। আৰু তেখেতে কি অসম মাতৃৰ এনেকুৱা অপমান কৰিব, কাৰণ অসমত আজি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমখনক এটা সুস্থিৰ বাতাবৰণ দিয়াৰ যি প্ৰচেষ্টা কৰিছে, তাক যদি কোনোবাই হস্তক্ষেপ কৰে তাক আমি কেতিয়াও ক্ষমা নকৰোঁ। মাননীয় প্ৰধানমন্ত্ৰীৰ নেতৃত্বত আজি ভাৰতৰ লগতে পূৰ্বত্বৰ আমাৰ দেশকেইখন যিকেইখন প্ৰদেশ আছে গোটেইকেইখনে কিমান উন্নয়নৰ ক্ষেত্ৰত আগবাঢ়ি গৈছে, ভাতৃত্ববোধেৰে আগবাঢ়ি গৈছে। সেই সময়ত কেইজনমান মুছলিমেয় লোকে যিসকলত অসমীয়া কথাই তেওঁলোকে ক'ব নোৱাৰে, তেওঁলোকৰ পৰিয়ালৰ কোনো মানুহে অসমীয়াই নকয়, তেওঁলোকে খিলিঞ্জীয়া বুলি যে কথাটো, সেইটো আচলতে আমাৰ কাৰণে অপমান। সেইটো কথা আমি কেতিয়াও সহ্যও নকৰোঁ, আৰু মই কেতিয়াও কিন্তু মুছলমান বা হিন্দুৰ যেনেকৈ মই পাৰ্থক্য নকৰোঁ, কিন্তু তেওঁলোকে যি পাৰ্থক্য আমাৰ মাজত আনিছে অসমীয়া মানুহৰ মাজত, মই তেওঁক ধিক্কাৰ দিছোঁ আৰু তেওঁলোকক সাৱধানবাণী শুনাইছোঁ। মই তেওঁক সকিয়নি দিছোঁ যে ভৱিষ্যতলৈ যেন অসমীয়া মানুহৰ বিষয়ে এনেকুৱা কথা নকয়, তেওঁ অসমীয়া নহয়ে, কেতিয়াও হ'বও নোৱাৰে, আৰু অসমীয়া মহিলাই কিন্তু সহ্য নকৰিব, তেওঁ সেই কথাটো কিন্তু জনা ভাল। বদৰুদ্দিন আজমলে কিন্তু ইমানতে সীমাবদ্ধ থকা নাই, এইবাৰ তেওঁ হিন্দু ধৰ্মৰ হাজাৰ জাতপাত বুলিও তেখেতে